हेलो फ्रेंड वेलकम बैक टू माय चैनल। सो आज आपको लगे बहुत एक गुरुत्वपूर्ण वीडियो ये वीडियो तो जाना आपके निश्चय थंबनेल और टाइटल से निश्चय गम पासे जे अखमत कोंटु कोंटु ट्रेन आसे आपनके जदि अखमत भितरते कोनबा ठाय जाव बिचार जेनेको शिलचर शिलचर टू गुवाहाटी डिब्रुगढ़ टू गुवाहाटी बंगाईगांव टू गुवाहाटी लामडिंग टू गुवाहाटी एनेको आपनके नगांव टू गुवाहाटी आपनके एनेको ठाय जदि आपनके जाव बिचार ट्रेनर होय जाव बिचार हेबिलक ट्रेन ओपन कर दिले आरंभ करिले तो आपनके हेबिलक ट्रेन टू कोंटु कोंटु दिन चलिबो कोंटु ट्रेन कोंटु हुमायत आसे सकलो डिटेल्स खिन जनाय दिम आरो लाइव देखाई दीम आपन ट्रेन तो किमान सीट आसे सको कथा जम तो आपके भिडियो तो हेकलोक चाय थको आपके ये ट्रेन है तो आपके जार्णी विचार तो भिडियो तो आपके हेकलोक चाय थको एडफार्स आपकी कर आई आर सी टी सी जी अफिशियल एकाउंट आए एप्लिकेशन आए ओपन कर ओपन कर पीछे आज प्लान माइ जार्णी प्लान माइ जार्णी क्लिक कर क्लिक कर पीछे आपके जनेकवा मैं फार्ष्ट ट्राई करम शिलचर टू गुवाहाटी तो हेटू ट्रेन आगत मैं आपको इतने देखा दीस तो आपके जो शिलचर पर जा विचार आपके निश्चय गम पा जाए बदरपुर एट शिलचर ওচৰতে এটা ষ্টেচন আছে ট্ৰেইন ষ্টেচন তো আপোনালোকে তাৰপৰা আপোনালোকে ডাইৰেক্ট শিলচৰৰ পৰা নাপায় বদৰপুৰৰ পৰা পাই যাব তো আপোনালোকে ইয়াতে বদৰপুৰ চাৰ্চ কৰিব বদৰপুৰ জংচন টু গুৱাহাটী তো মাৰিলোঁ মৰাৰ পিছত আপোনালোকে ডেটটো ছিলেক্ট কৰিব ইয়াতে চাৰ্চ কৰক চাৰ্চ কৰাৰ পিছত ইয়াত চাব পাৰিছে আপোনালোকে এইটো ট্ৰেইন মানডে চলিব ডেইলি মানডে আপোনালোকে এই ট্ৰেইনটো উইকলি আপোনালোকে মানডে পাব তো ইয়াতে আপোনালোকে ট্ৰেইনৰ টিকেটটো চাব পাৰিছে সকলোখিনি এভেইলেবল কিমান আছে তো ইয়াতে সকলো কথাখিনি চাব পাৰিছে তাৰপিছত আৰু এটা চাওক আৰু এটা বেলেগ ডেটো চাওক তো ইয়াতে ফৰ্টিন এটা ডেটত মই ছিলেক্ট কৰিছোঁ ছিলেক্ট কৰাৰ পিছত ইয়াতে আকৌ চাৰ্চ কৰিছোঁ ইয়াতে চাব পাৰিছে আপোনালোকে সেইটো দুটা ট্ৰেইন আছে আপোনালোকে মানডেত এটা পাব ছানডেত এটা পাব তো আপোনালোকে দুটা ট্ৰেইন আপোনালোকে শিলচৰৰ পৰা যদি যাব বিচাৰে আপোনালোকে দুটা ট্ৰেইন পাব তাৰপিছত এতিয়া কথা হ'ল আপোনালোকে ডিব্ৰুগড়ৰ পৰা এটা আপোনালোকক ট্ৰেইন দেখুৱাই দিছোঁ ডিব্ৰুগড়ৰ পৰা কোনটো কোনটো ট্ৰেইন গুৱাহাটীলৈকে আছে তো আপোনালোকে ইয়াতে চাৰ্চ কৰিব ডিব্ৰুগড় ডিব্ৰুগড় তো ইয়াতে ডিব্ৰুগড় চাৰ্চ কৰিলোঁ ডিব্ৰুগড় চাৰ্চ কৰাৰ পিছত আপোনালোকে সেইটো কি কৰিব এটা ডেট যিকোনো এটা ডেট ছিলেক্ট কৰিব ছিলেক্ট কৰাৰ পিছত ইয়াতে চাৰ্চ কৰিব চাৰ্চ কৰাৰ পিছত ইয়াতে আপোনালোকে চাব আছে ডিব্ৰুগড়ৰ পৰা তিনিটা ট্ৰেইন আছে আপোনালোকে গুৱাহাটীলৈকে আপোনালোকে যাব বিচাৰিলে তিনিটা ট্ৰেইন আছে আৰু সেইটো ট্ৰেইন আপোনালোকে ডেইলি উইকলি নহয় আপোনালোকে ডেইলি পাব আপোনালোকে যদি ডিব্ৰুগড়ৰ পৰা যাব বিচাৰে ট্ৰেইনৰ হয়ত গুৱাহাটীলৈকে তো আপোনালোকে সেইটো ট্ৰেইন ডেইলি পাব সেইটো আপোনালোকে কোনো বাধা নাই আপোনালোকে সেই ট্ৰেইনটো ডেইলি পাব তো আপোনালোকে ডিব্ৰুগড়টো চাব পাৰিলে তাৰপিছত এতিয়া কথা হ'ল আপোনালোকে যদি বঙাইগাঁৱৰ পৰা কোনোবাই গুৱাহাটীলৈকে আহিব বিচাৰে বা শিলচৰলৈকে আহিব বিচাৰে মানে সেইটো এটা চাৰ্চ কৰোঁ তো এতিয়া বঙাইগাঁৱৰ পৰা এটা চাৰ্চ কৰোঁ বঙাইগাঁও টু গুৱাহাটী তো আপোনালোকে বঙাইগাঁৱৰ পৰা এতিয়া দেখুৱাই দিছোঁ আপোনাৰ পিছত ইয়াত চাৰ্চ কৰোঁ চাৰ্চ কৰাৰ পিছত ইয়াত চাব যে দুটা ট্ৰেইন আছে আপোনালোকে মানে সেইটো ট্ৰেইন ইয়াত চাব আছে এইটো ট্ৰেইন আপোনালোকে ব্ৰহ্মপুত্ৰ যেতিয়া স্পেচিয়েল আছে সেইটো আপোনালোকে ডেইলি পাব আৰু এটা আছে আপোনালোকে ইয়াতে চাব আছে এল টি টি গুৱাহাটী স্পেচিয়েল তো আপোনালোকে সেইটো মানডে আৰু ফ্ৰাইডে এই দুটা দিনত পাব আপোনালোকে যদি বঙাইগাঁৱৰ পৰা আপোনালোকে যদি সেইফালৰ পৰা আহিব বিচাৰে তো ইয়াতে আপোনালোকে চাব পাৰিলে সকলো ট্ৰেইনখিনি চাব পাৰিলে আৰু যদি কোনোবাই লামডিঙৰ পৰা যাব বিচাৰে বা আপোনালোকে এনেকুৱা ঠাইৰ পৰা হাফলঙৰ পৰা যাব বিচাৰে মই ইয়াতে লামডিং যিটো আছে সেইটোৰ পৰা এটা দেখুৱাই দিছোঁ লামডিং জংচন ইয়াত চাব আছে তো এইটো কি কৰোঁ ফৰ্টিনত এইটো ৰেণ্ডমলি এটা ডেট ছিলেক্ট কৰিলোঁ ছিলেক্ট কৰাৰ পিছত ইয়াতে চাৰ্চ কৰিলোঁ ইয়াতে আপোনালোকে চাব পাৰিছে ইয়াতে কিমানটা ট্ৰেইন আছে আপোনালোকে যদি গুৱাহাটীলৈ যাব বিচাৰে লামডিঙৰ পৰা বহুকেইটা ট্ৰেইন আপোনালোকে ইয়াতে পাই যাব পাঁচটা ছয়টামান আপোনালোকে ট্ৰেইন আছে সেইবিলাক ট্ৰেইন আপোনালোকে ইজি পাই যাব তো আপোনালোকে নিশ্চয় চাব পাৰিলে আৰু যদি আপোনালোকে কোনোবা ঠাইৰ ট্ৰেইন বিচাৰে তেনেহ'লে আপোনালোকে কমেণ্টতো জনাব মই চেক কৰি পিনে আপোনালোকক ৰিপ্লাইটো দি দিম আৰু আপোনালোকে তাৰ পৰা চাব পাৰিব তো আজি ভিডিঅ' এইখিনি আছে যদি ভাল পাইছে প্লিজ লাইক কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব মই এনেকুৱা নতুন নতুন আপডেট লৈ আপোনাৰ সময়ত প্ৰথমে যাম থেংক ইউ চ' মাছ।